ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে তেওঁ বাহনৰ যি তেখেতে চলাই যোৱাটো পৰিলক্ষিত হৈছে, তেখেতে নিজে বাহনখন চলাই বৰ্তমান ভিতৰলৈ সোমাই গৈছে। যিহেতু ইতিমধ্যে লগত উপস্থিত আছে মুখ্যমন্ত্ৰীৰ যি পলিটিকেল ছেক্ৰেটাৰী পবিত্ৰ মাৰ্ঘেৰিটা, ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে তেওঁ বাহনৰ যি তেখেতে চলাই যোৱাটো পৰিলক্ষিত হৈছে, তেখেতে নিজে বাহনখন চলাই বৰ্তমান ভিতৰলৈ সোমাই গৈছে। যিহেতু ইতিমধ্যে লগত উপস্থিত আছে মুখ্যমন্ত্ৰীৰ যি পলিটিকেল ছেক্ৰেটাৰী পবিত্ৰ মাৰ্ঘেৰিটা, ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে তেওঁ বাহনৰ যি তেখেতে চলাই যোৱাটো পৰিলক্ষিত হৈছে, তেখেতে নিজে বাহনখন চলাই বৰ্তমান ভিতৰলৈ সোমাই গৈছে। যিহেতু ইতিমধ্যে লগত উপস্থিত আছে মুখ্যমন্ত্ৰীৰ যি পলিটিকেল ছেক্ৰেটাৰী পবিত্ৰ মাৰ্ঘেৰিটা।